नमस्कार बंधुक सानी टेक्नोलॉजी यूट्यूब चेनेल मैं सानी अपने पुनर्बार स्वागत जानसो। तो बंधुक आज रातिपुर नटा गुरुत्वपूर्ण खबर ऊल्से गोटेक खबरे अपना बहुते गुरुत्वपूर्ण तो सम्पूर्णक भिडिओक स्किप नक सक तो बंधुक आक भिडिओ आरम्भ करूँ। तो बंधु बान्धवी आज रातिपुवार प्रथम खबरटी डांगर खबर एट गुरुत्वपूर्ण खबर अहा एक सेप्टेम्बर पर गुवाहाटी विश्वविद्यालय पाठदान आरम्भ अनुषित हम चतुर्थ षाणमासिकर परीक्षाओ राज्य सरकार स्वास्थ्य विभाग सको नीति निर्देशना मानि क्लास और होस्टेल समूह सजू कर गुवाहाटी विश्वविद्यालय अंतर्भुक्त 350 कलेजको सजू हबाचार्यगढ़ आहान जाना अहा एक सेप्टेम्बर पर गुवाहाटी विश्वविद्यालय पाठदान प्रक्रिया आरम्भ करजु शिक्षा मंत्री डॉक्टर हिमंत विश्व शर्मार निर्देश मर्मे अहा माहर पर शिक्षा अनुष्ठान आरम्भ करिबोले प्रयास करिछे विश्वविद्यालय कर्तृपक्षे। कोरोना भाइरासर आतंकर बाबे बन्ध होइ थका गुवाहाटी विश्वविद्यालय आरु इयार अंतर्गत कलेज समूहर शिक्षा प्रदान व्यवस्था पुनर आरम्भ करार बाबे प्रस्तुति चलाइछे गुवाहाटी विश्वविद्यालय। अहा एक सेप्टेम्बर पर विद्यालयखनर पाठदान प्रक्रिया आरम्भ करार बाबे साजु होइछे छात्र छात्रीर शैक्षिक भविष्यतलै लक्ष्य करे विश्वविद्यालयखने लैछे এই সিদ্ধান্ত। গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে এই কথা আজি প্ৰকাশ কৰিছে। বিশ্ববিদ্যালয়ৰ চতুৰ্থ ষাণমাসিকৰ পৰীক্ষাও অনুষ্ঠিত কৰিবলৈ সাজু হৈছে। সহজ পদ্ধতিৰে অনুষ্ঠিত কৰা হ'ব পৰীক্ষা। ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগৰ সকলো নীতি নিৰ্দেশনা মানি ক্লাছ আৰু হোষ্টেলসমূহ সাজু কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্ভুক্ত 350 কলেজকো সাজু হ'বলৈ উপাচাৰ্যগৰাকীয়ে আহ্বান জনাইছে। ভাইৰাছৰ ভয়াৱহতাৰ মাজতো যাতে শিক্ষাৰ্থীসকলৰ শৈক্ষিক ভৱিষ্যতৰ ক্ষতি নহয় তাৰ ওপৰত গুৰুত্ব দিছে গুৱাহাটী বিশ্ববিদ্যালয়ে। সাৱধানতা অৱলম্বন কৰি আগবাঢ়িব পৰা যাব বুলিও আশা প্ৰকাশ কৰিছে কৰ্তৃপক্ষে। আৰু আজিৰ দুই নম্বৰ খবৰটি হৈছে চহৰৰ পৰা 15 কিলোমিটাৰ ব্যাসাৰ্ধত হেলমেট পিন্ধাটো এতিয়াৰে পৰা জৰুৰী নহয়। কৰোনা মহামাৰীৰ সংহাৰৰ সময়তে ছ'চিয়েল মিডিয়াত দৈনিক বহু খবৰ ভাইৰেল হৈ পৰিছে। হোৱাটছএপত কিছুদিনৰ পৰা এটা মেছেজ অধিক ভাইৰেল হৈ আছে য'ত কোৱা হৈছে যে চহৰৰ পৰা 15 কিলোমিটাৰ ব্যাসাৰ্ধত হেলমেট পিন্ধাটো জৰুৰী নহয়। এই খবৰৰ যেতিয়া তদন্ত চলিল তেন্তে জানিব পৰা গ'ল যে এই খবৰ সম্পূৰ্ণ অসত্য। প্ৰেছ ইনফৰমেশ্যন ব্যুৰো চমুকৈ PIBয়ে এই খবৰ সম্পূৰ্ণ মিছা বুলি জনাই ইয়াৰ লগতে সকলোকে হেলমেট পিন্ধিবলৈ আহ্বান জনায়। আৰু আজিৰ পাছৰ খবৰটি হৈছে জুবিন গাৰ্গ হ'ব কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ। জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গলৈ কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ প্ৰস্তাৱ কৃষিমন্ত্ৰী অতুল বৰাৰ ইচ্ছা প্ৰকাশ কৰে জুবিন গাৰ্গেও। কৃষি ক্ষেত্ৰত বহু কাম কৰিব লগা আছে বুলি মন্তব্য জুবিনৰ। জুবিন গাৰ্গে কয় যে মাটি থাকিলেহে আমি থাকিম। কৰোনাৰ এই সংকটকালত অসমৰ নৱপ্ৰজন্ম অন্য এটা মানসিকতাৰে সাজু হৈছে। আমি অকলশৰীয়াকৈ কিছুমান কাম কৰিব নোৱাৰোঁ আৰু এই সন্দৰ্ভত চৰকাৰে আমাক সহায় কৰিব লাগিব। মুখ্যমন্ত্ৰীৰ লগতো এই সন্দৰ্ভত আলোচনা কৰিছিলোঁ। এই সন্দৰ্ভত মন্ত্ৰী অতুল বৰাই কয় যে ৰাজ্যখনত আগুৱাই নিব হ'লে কৃষিৰ লগতে ইয়াৰ আনুষংগিক দিশত আগুৱাই নিব লাগিব আৰু ই সম্ভৱ হ'ব কেৱল এই ধাৰণাৰে পৰিপুষ্ট ব্যক্তিৰ জৰিয়তে। গতিকে মুখ্যমন্ত্ৰীৰ লগতে আলোচনা মৰ্মে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কৃষি বিভাগত নতুন অৰ্থনৈতিক বিপ্লৱ সূচনা হ'ব বুলিও মন্তব্য মন্ত্ৰীগৰাকীৰ। আৰু আজিৰ পাছৰ খবৰটি হৈছে দেশৰ প্ৰতিটো প্ৰান্তত পাব হাই স্পীড ইণ্টাৰনেট BSNLৰ বুক মাই ফাইবাৰ পৰ্টেল মুকলি। দেশৰ প্ৰতিটো প্ৰান্তত সংযোগ কৰা হ'ব ফাইবাৰ ইণ্টাৰনেট কানেকশ্যন। BSNLয়ে বুক মাই ফাইবাৰ নামৰ পৰ্টেল এটা মুকলি কৰিছে। BSNLয়ে এই সেৱা দেশৰ সকলো টেলিকম চাৰ্কিলৰ আগত দাঙি ধৰিছে। ইয়াৰ দ্বাৰা ফাইবাৰ ইণ্টাৰনেট দেশৰ ভিতৰুৱা এলেকাসমূহৰ সৰ্বসাধাৰণ ৰাইজেও লাভ কৰিব। বুক মাই ফাইবাৰ পৰ্টেলটোত এই সেৱা উপভোগ কৰিব পৰাসকলে নিজৰ নাম ঠিকনা আদি দাখিল কৰি নিজৰ প্ৰয়োজন হিচাপত প্লান ক্ৰয় কৰিব পাৰিব। এই পৰ্টেলত আটাইতকৈ বেছি দামী প্লেনটো হৈছে 16,999 টকাৰ। এই প্লান ক্ৰয় কৰাজনে 100 MB প্ৰতি ছেকেণ্ড হিচাপত প্ৰতিদিনাই 170 GBকৈ ইণ্টাৰনেট লাভ কৰিব আৰু ডাটা শেষ হোৱাৰ পাছত 10 MBPS হিচাপত লাভ কৰিব ইণ্টাৰনেট সেৱা। আৰু লগতে বিনামূলীয়াকৈ লাভ কৰিব 10 MBPS স্পীডত ইণ্টাৰনেট।
ৱৰ্ক এডাৰেট হোম বিবি প্লান অনুসৰি ব্যৱহাৰকাৰীয়ে বিনামূলীয়াকৈ 10 MB প্ৰতি ছেকেণ্ডত প্ৰতিদিনে 5 GBকৈ ইণ্টাৰনেট কৰিব লাভ আৰু এই 5 GB ডাটা শেষ হোৱাৰ পাছত 1 MBPS হিচাপত লাভ কৰিব ইণ্টাৰনেট সেৱা। যদি আপুনি এই BSNLৰ বাবে আগ্ৰহী হয় তেনেহ'লে আপুনি কেনেকৈ আবেদন কৰিব, পোনপ্ৰথমে কোম্পানীটোৰ অফিচিয়েল ৱেবছাইট ইয়াতে লিখিছে bookmyfiber.bsnl.com ইনত যাওক। তাৰ পাছত আপোনাৰ লেপটপ বা মোবাইলত দেখা পাব এখন স্ক্ৰীণ, তাত আপুনি আপোনাৰ লোকেশ্যন, পিনক'ড, নাম, মোবাইল নম্বৰ, মেইল আৰু ID ভৰ্তি কৰিব লাগিব। এইখিনি কাম কৰা হোৱাৰ পাছত আবেদনকাৰীয়ে লাভ কৰিব এটা অ'টিপি দিয়াৰ পাছতে প্লেনসমূহৰ বিষয়ে ভালকৈ জানিব পৰা যাব। তাৰ পাছত নিজৰ প্ৰয়োজন অনুসৰি ভাল লগা প্লেনটোত ক্লিক কৰাৰ লগতে লোকেশ্যন ক্লিক কৰিব লাগিব আৰু অৱশেষত ছাবমিট অপশ্যনটো টিপিব লাগিব। আপুনি ছাবমিট কৰাৰ পাছতে কোম্পানীৰ তৰফৰ পৰা কৰা হ'ব আপোনাৰ সৈতে যোগাযোগ আৰু আপুনি লাভ কৰিব এই সেৱা। আৰু আজিৰ পাছৰ খবৰটি হৈছে জিলা BJPকো মাটি প্ৰদানৰ বাবে কেবিনেটে দিলে অনুমোদন। সতীৰ্থ মন্ত্ৰীয়েহে স্পষ্ট কৰিলে উদ্যোগ মন্ত্ৰীয়ে গোপনে ৰখা সিদ্ধান্ত। এই সন্দৰ্ভত ৰাজহ আৰু উদ্যোগ ব্যৱস্থাপনা বিভাগৰ ৰাজ্যিক মন্ত্ৰী যোগেন মহন্তক কৰা প্ৰশ্নত সকলো সদা খদৰি কৰিছে। বিগত 26 মে'ত খানাপাৰাৰ অসম প্ৰশাসনিক প্ৰাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত হৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰীসভাৰ কেবিনেট বৈঠক। এই বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল, কিন্তু 26 মে'ৰ কেবিনেটৰ বহুকেইটা সিদ্ধান্তৰ কথা ৰাজহুৱা নকৰিলে চৰকাৰৰ হৈ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। পিছে কেবিনেটৰ সিদ্ধান্ত কিয় গোপনীয় কৰিলে মন্ত্ৰী পাটোৱাৰীয়ে? কি আছিল কেবিনেটৰ সিদ্ধান্ত? এই সন্দৰ্ভত ৰাজহ আৰু উদ্যোগ ব্যৱস্থাপনা বিভাগৰ ৰাজ্যিক মন্ত্ৰী যোগেন মোহনক কৰা প্ৰশ্নত সকলো কথা সদৰি কৰিলে। মন্ত্ৰী যোগেন মোহনে ক'লে BJPৰ জিলা কমিটিক মাটি দিয়া হৈছে, কেবিনেটে মাটি প্ৰদানত দিছে অনুমোদন। নলবাৰী আৰু বৰপেটা জিলা কমিটিক মাটি দিয়া হৈছে চৰকাৰ নিজৰ, গতিকে দলৰ জিলা কমিটিক দিয়া হৈছে মাটিৰ আবণ্টন। কেৱল ইমানেই নহয়, মন্ত্ৰী যোগেন মোহনে ক'লে এখন স্কুলকে দিয়া হোৱা নাই মাটি, কেবিনেটে 10খন স্কুলক মাটি দিয়াৰ সিদ্ধান্ত অনুমোদন দিছে। শংকৰদেৱ বিদ্যা নিকেতনৰ বাবে দিয়া হৈছে মাটি। কেবিনেটৰ এই সিদ্ধান্তৰ কথাক কিন্তু গোপনীয় কৰিছিল মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। এই সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে মন্ত্ৰী পাটোৱাৰী কৰিলে সমালোচনা। কিমান সঁচা কথা কয় চন্দ্ৰমোহন পাটোৱাৰীয়ে নিজেই নাজানে। মিছাৰ ৰজা তেওঁ। বসম আছামৰ নামত কিমান মিছা মাতিলে ৰাইজে দেখিলে। তৰুণ গগৈৰ দাবী, তেওঁৰ দিনত এনেদৰে কংগ্ৰেছক চৰকাৰী মাটি আবণ্টন দিয়া হোৱা নাছিল, এতিয়া BJPয়ে দিছে, এয়াই পৰিৱৰ্তন। আৰু আজিৰ পাছৰ খবৰটি হৈছে কংগ্ৰেছ UDFৰ মিত্ৰতা হ'বই 90% নিশ্চিত। এই দাবী তৰুণ গগৈৰ। উল্লেখযোগ্য যে কংগ্ৰেছ অজিত ভূঞাৰ দল আৰু আছুৰ সৈতে মিত্ৰতাৰ ক্ষেত্ৰত কোনো আলোচনা হোৱা নাই বুলি শনিবাৰে সদৰি কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। 2021ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিৰোধীৰ মিত্ৰতাৰ ক্ষেত্ৰত নিমিলা অংক কেতিয়া মিলিব? কংগ্ৰেছ UDFৰ মিত্ৰতা হ'বনে? কেতবোৰ বাস্তৱিক কথা স্বীকাৰ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। বিধানসভাৰ নিৰ্বাচনলৈ মাজত মাত্ৰ 8টা মাহ বাকী থকাৰ সময়ত এই বিষয়ক চৰ্চা বৃদ্ধি পোৱা দেখা গৈছে। এই সন্দৰ্ভত শুকুৰবাৰে News18ত সম্প্ৰসাৰিত এক বাতৰিৰ পিছতে মুখ খুলিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। গগৈয়ে দাবী কৰে কংগ্ৰেছ AIDFৰ মিত্ৰতা হ'বই, মিত্ৰতা হোৱাটো 90% নিশ্চিত। পিছে আনুষ্ঠানিক মিত্ৰতা এতিয়াও হোৱা নাই। গগৈয়ে স্বীকাৰ কৰিলে মিত্ৰতা প্ৰাথমিক পৰ্যায়তে আছে। কৰোণাৰ বাবে আহিব পৰা নাই বদৰুদ্দিন আজমল, আজমল আহিলে আলোচনা কৰিম। AIUDFৰে মিত্ৰতা নকৰিলে কি কংগ্ৰেছে দখল কৰিব নোৱাৰে দিছপুৰ? এসময়ত হুইজ বদৰুদ্দিন বুলি দম্ভালি মৰা গগৈয়ে এতিয়া AUDFৰ মিত্ৰতা বিচাৰি কৰিলে হাহাকাৰ। এই সন্দৰ্ভত গগৈয়ে ক'লে কোনো দলেই অসমত আজিৰ দিনত অকলে চৰকাৰ গঠন কৰিব নোৱাৰে, BJPয়েও নোৱাৰে, কংগ্ৰেছক নোৱাৰে অকলে। সেই BJPক আঁতৰাবলৈ হ'লে বিৰোধী একত্ৰিত হ'বই লাগিব। উল্লেখযোগ্য যে কংগ্ৰেছে অজিত ভূঞাৰ দল আৰু আছুৰ সৈতে মিত্ৰতাৰ ক্ষেত্ৰত কোনো আলোচনা হোৱা নাই বুলি শনিবাৰে সদৰি কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। ৰাজ্যৰ পাছৰ খবৰ হৈছে দেওবাৰে উত্তৰ পূব ৰেলৱে মজদুৰ ইউনিয়নৰ ৰেল বচাওক দেশ বচাওক শীৰ্ষক প্ৰতিবাদী কাৰ্যসূচী।
অল ইণ্ডিয়া ৰেলৱে মেন্স ফেডাৰেশ্যন AIRF-ৰ আহ্বান মৰ্মে সমগ্ৰ দেশৰ লগতে উত্তৰ পূব সীমান্ত ৰেলৱে মজদুৰ ইউনিয়নে দেওবাৰে ৰূপায়ণ কৰিব প্ৰতিবাদ দিৱস। ভাৰতীয় আন্দোলনৰ বিশেষ দিনটোত গ্ৰহণ কৰিব লগা এই প্ৰতিবাদ দিৱসৰ সন্দৰ্ভত NF ৰেলৱে মজদুৰ ইউনিয়নৰ সাধাৰণ সম্পাদক তথা AIRF-ৰ সভাপতি ৰাখাল দাস গুপ্তাই এক বিজ্ঞপ্তিত কয়, কেন্দ্ৰীয় চৰকাৰৰ শ্ৰমিক বিৰোধী নীতিৰ প্ৰতিবাদত 9 আগষ্ট অৰ্থাৎ দেওবাৰে ৰেলকৰ্মীসকলে দেশজুৰি পালন কৰিব অইল ইণ্ডিয়া প্ৰতিবাদ দিৱস। প্ৰতিবাদৰ অংশ হিচাপে কৰ্মচাৰীসকলে নিজ নিজ কৰ্মস্থলীত আৰু ৰেলৱে ষ্টেচনসমূহত মুখত মাস্ক পিন্ধি শাৰীৰিক দূৰত্ব বজাই ৰাখি ৰেল বচাওক দেশ বচাওক শ্লোগান দি হাতে হাতে প্লে কাৰ্ড লৈ পৰিদৰ্শন কৰে। কৰোনা ভাইৰাছৰ বাবে চলি থকা লকডাউনৰ সুযোগ গ্ৰহণ কৰি কেন্দ্ৰীয় চৰকাৰে যিসমূহ শ্ৰমিক বিৰোধী নীতি গ্ৰহণ কৰি দেশৰ প্ৰতি অন্যায় সাধনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে তাৰ বিৰুদ্ধে ব্যাপক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰিছে সৰ্বভাৰতীয় নেতাগৰাকীয়ে। আৰু আজিৰ পাছৰ খবৰটি হৈছে মৰিগাঁও আৰক্ষীৰ বৃহৎ সফলতা, 13 লক্ষাধিক নকল টকাসহ গ্ৰেপ্তাৰ দুজনক। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মৰিগাঁও আৰক্ষীৰ বৃহৎ সাফল্য। মৰিগাঁও জিলা আৰক্ষী অধীক্ষক নন্দ সিং বৰকলাৰ নেতৃত্বত চলোৱা হয় অভিযান। অভিযানকালত মৰিগাঁও জিলাৰ মিকিৰভেটা থানাৰ অন্তৰ্গত লাওতলিত 13,40,000 টকাৰ নকল টকা উদ্ধাৰ কৰে আৰক্ষীয়ে। এই নকল টকাখিনিৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে 2 জন লোকক। আৰু আজিৰ পাছৰ খবৰটি হৈছে অৰ্থাৎ শেহতীয়া খবৰ, আশাৰ খবৰ। 12 আগষ্টত ৰাছিয়াই আনুষ্ঠানিকভাৱে পঞ্জীয়ন কৰিব বিশ্বৰ প্ৰথমটো কৰোনা ভেকচিন। দেশখনৰ ডেপুটি স্বাস্থ্যমন্ত্ৰী অলেগ গ্ৰীণলেভে নিশ্চিত কৰে এই তথ্য। আশাৰ খবৰ ৰাছিয়াৰ পৰা আহিছে এই ভাল খবৰ। বিশ্বত কৰোনাৰ সন্ত্ৰাস অব্যাহত থকাৰ সময়তে ৰাছিয়া সাজু হৈছে বিশ্বৰ প্ৰথমটো কৰোনা ভেকচিন পঞ্জীয়নৰ বাবে। অহা 12 আগষ্টত ৰাছিয়াই আনুষ্ঠানিকভাৱে পঞ্জীয়ন কৰিব প্ৰথমটো কৰোনা ভেকচিন। এই কথা জনাইছে দেশখনৰ উপ স্বাস্থ্যমন্ত্ৰী অলেগ গ্ৰীণলেভে। ভেকচিনটো প্ৰস্তুত কৰিছে গামালেয়া ৰিচাৰ্চ ইনষ্টিটিউচনে। ইতিমধ্যে দেশখনত ভেকচিনটোৰ তৃতীয় ট্ৰায়েলৰ প্ৰস্তুতি চলোৱা হৈছে। ভেকচিনৰ তৃতীয় পৰীক্ষণৰ ক্ষেত্ৰত গামালেয়া ৰিচাৰ্চ ইনষ্টিটিউট আৰু ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে একেলগে আগবাঢ়িছে। খবৰ অনুসৰি ৰাছিয়াই এতিয়া ভেকচিনটো অধিক পৰিমাণে উৎপাদন কৰিবলৈ পৰিকল্পনা কৰিছে। এই ক্ষেত্ৰত উপ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে ভেকচিনটো যাতে সম্পূৰ্ণ নিৰাপদ হয় সেই ক্ষেত্ৰত সেই দিশত আমি বিশেষ গুৰুত্ব প্ৰদান কৰিছোঁ। আমি প্ৰথমে ভেকচিনটো বুজিব লাগিব। তেওঁ লগতে কয় যে প্ৰথমে ভেকচিন স্বাস্থ্য বিভাগত কৰ্মৰত লোক আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে মুকলি কৰা হ'ব। ভেকচিন কিমান নিৰাপদ সেয়া পৰীক্ষাৰ বাবে পঞ্জীয়নৰ পিছত ভেকচিন 1,600 লোকৰ শৰীৰত প্ৰদান কৰা হ'ব। তো বন্ধুসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, যদি বেয়া লাগিছে ডিছলাইক কৰিব, যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো বন্ধুসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।